গুড মর্নিং বন্ধুসকল, আজি মইনামিল বাৰ, মানে দেওবাৰ গাইজ। মইনামিল বাৰ বুলি এটা বৰ ধুনীয়া জেগাত আহিছো, যোৰহাট কলাক্ষেত্ৰ। গুৱাহাটী কলাক্ষেত্ৰটো সবে চাইছে, যোৰহাট কলাক্ষেত্ৰ দেখাবলৈ আহিছো। ধুনীয়াকৈ দেখাম, তন্ন তন্নকৈ দেখাম, আৰু এটা বেলেগ জেগালৈ যাম, এইটো ছাৰপ্ৰাইজ থাকিব। আৰু মোৰ লগত ভাইটি আহিছে, ভাইটিটো মোৰ লগত থাকে এনি টাইম। আৰু এতিয়া ভিডিঅ'টো আৰম্ভ কৰিব লওক। হাই হেল্ল' নমস্কাৰ, ৱেলকাম টু আৱাৰ ইউটিউব চেনেল ফিল্লা জেমেজ ব্লগ। গেছ আহি আছো, কলাক্ষেত্ৰ পামহি আৰু। এয়া আমি আহি আহি পাই গ'লোহি চাউলুং চুকাফা সমন্য ক্ষেত্ৰ। এয়া চাওক, স্বৰ্গদেউ চাউলুং চুকাফা সমন্য ক্ষেত্ৰ আহি পাই গ'লোহি। এতিয়া বলক ভিতৰলৈ সোমাই গৈ থাকো। হেল্ল' গাইজ, এয়া আমি পাই গ'লোহি ধুনীয়াকৈ। ভাইটিয়ে টিকেট কাটিব গৈছে, টিকেট কাটিব লাগিবতো ধুনীয়াকৈ। আপোনাৰ গেট চাওক, আপোনাৰ গেট নেদেখেই গাইজ, ইমান ডাঙৰ গেট, বহুত ডাঙৰ গাইজ। সেয়ে মাস্ক লাগিব আজি গাইজ, মানুহ আহিছে, ছানডে ন, মানুহ হ'ব আজি অলপ। আৰু ইয়াৰ পাৰ্কিং এইফালে যাম আৰু গাইজ। এয়া ভাইটিয়ে টিকেট কাটি আনিলে ধুনীয়াকৈ, 50 লৈছে। আৰু বাইক পাৰ্কিং কৰিব তাত, বাইক পাৰ্কিং চাৰ্কিং মিলাই চব 50 লৈছে। এতিয়া বলক ভিতৰলৈ সোমাই যাওঁ বন্ধুসকল। এয়া ভিতৰলৈ সোমাই আহিছোঁ, কেম্পাছবোৰ ধুনীয়াকৈ আপোনাক এটা এটাকৈ দেখাম। এতিয়া ব'লক মেইন চেণ্টাৰ পইণ্টলৈ যাম, ব'লক। এয়া চাওক গাইজ, ডাঙৰ ডাঙৰ ঘৰ বনাইছে এইবোৰ বহুত। এতিয়া আমি চেণ্টাৰ পইণ্টলৈ যাম। সেয়া তাত স্বৰ্গদেউ চুকাফা ডাঙৰীয়া ডাঙৰকৈ প্ৰতিমূৰ্তি আছে, বহুত ডাঙৰ এলেকা, ধুনীয়াকৈ চব দেখাম আপোনালোকক। এতিয়া চেণ্টাৰ পইণ্ট গৈ থাকোঁ বোলক। এয়া গাইজ পাই গৈছোঁহি, এয়া চাওক স্বৰ্গদেউ চাউলুং চুকাফা দেৱৰ ডাঙৰকৈ থকা প্ৰতিমূৰ্তিটো। ল'ব লাগিব গাইজ, জোতাবোৰ খুলি ধুনীয়াকৈ উঠিব পাৰিব ওচৰলৈকে। এয়া গাইজ বহুত ধুনীয়াকৈ বনোৱা আছে, সেইবোৰ নতুনকৈ বনাইছে, বেছিদিন নাই হোৱা। এইফালে গৈ মিউজিয়াম আছে ধুনীয়াকৈ, আমি যাম। এয়া গাইজ তেওঁৰ মূৰ্তিটো। এতিয়া ব'লক ধুনীয়াকৈ আমি আজি ছানডে'টো গাইজ, মানুহ আহিছে আৰু আহিবও লাগে, আপোনালোকো আহিব ধুনীয়াকৈ চাব। গুৱাহাটী চবে চাইছে, যোৰহাটো চাব। NH 37ৰ ছাইডতে আছে আপোনাৰ, গুৱাহাটীৰ পৰা আহোঁতে যোৰহাট পাই যাব, শিৱসাগৰৰ পৰা গুৱাহাটী যাওঁতেও আপোনাৰ বাটত পাই যাব, ধুনীয়াকৈ চাই যাব পাৰিব। এতিয়া ব'লক ধুনীয়াকৈ আমি
जा मिजियम चम भाई आसे मजा आसे बोल गई थको और एन चाल बेम्बो बीच आसे गाइस बेम्बो बीच बाहर दलों पुखी भाई आज धुनिया देखा आसो ये मिजियम बेस बस्तु आसे न हलो जाम गाइस এখন বিচ মজা লাগিছে উঠি মাজত পুখুরীর মাজত আছে সঁচাকৈ বহুত ধুনীয়া গাইছ বেছি ধুনীয়া মই ক'লো না আপোনাক গুৱাহাটী খনলৈ মই গৈছোঁ তাতো ডাঙৰ তাতো ভাল লাগে কিন্তু এখন নতুনকৈ বনাইছে গাইছ 2000 গম পাই আছে কিমান মই গম নাপাওঁ 15 মানৰ পৰা ষ্টাৰ্ট হৈছে নি 15-20 মানৰ পৰা চৰি 14 মানৰ পৰা ইয়াত চব কি ধুনীয়া বীচ বেম্বো বীচ এতিয়া বোলো মিউজিয়ামৰ ফালে গৈ থাকোঁ ব'লক অ কাপচান্দা মানে তো ভাষাটো কি হয় এইটো আহোমই নে অ কাপচান্দা आज गम पाल इतना रेस्टुरेन्ट आस गाइस मैं हेरी भी भाई ये दादा आम कह दिले कपचंदा रेस्टुरेन्ट आम इतना आम प्रथम मिजियम चाह लो बोलो मेमोरिया कि मुख फुटा ना कह दी ना कैमेरा कि नाम तो कि नाम नुफुटे गाइस मोर मुखत दादा कले फुटाब नो लास्ट पाए নমৰো আৰু সেইকাৰণে নকওঁ এনেকৈ চাই ল'ব এইটো মেইন বিল্ডিং বুলি ক'লে কিবা এটা মেমৰিয়েল বিল্ডিং নে কি নাজানো আৰু বাউণ্ডেৰী এটা পাক ধুনীয়াকৈ চাই দিওঁ এনেকৈ খোজকাঢ়ি যাম গাইছ বলক অলপ খোজকাঢ়ি দিওঁ ধুনীয়াকৈ এইফালে ওলাই যায়গৈ নি এক্সিট নি এইফালে ক'লৈ এক্সিট হয় এইফালে গাইছ মই প্ৰথম আহিছোঁ আজি একো গম নাপাওঁ কিন্তু বহুত ডাঙৰ বাউণ্ডেৰী ই ৰিক্সা চলি থাকে ভিতৰত ই ৰিক্সা আৰু এইখিনি কাৰ পাৰ্কিং এতিয়া বলক সেইটো চাওক মেইন বিল্ডিংটো ছাইডত সেইটো আছে আপোনাৰ মিউজিয়াম সেই মিউজিয়াম যাম আপোনালোকক দেখাব পাৰিমনে নোৱাৰিম গম নাপাওঁ সুধিম চেষ্টা কৰিম বহুত ট্ৰাই কৰিম লেটছ গ' আপোনার মিউজিয়াম আহি পাই গলে এটা ব্লক যাও সোমাই যাও কি হয় খুব বন্ধু অকল এয়া তারপর ওলাই আহিলো আমার মনটো দুখ লাগি আছে গাইস কিমান ধুনিয়া ধুনিয়া বস্তু আছে রজা দিনে আপোনার যুদ্ধ করা সেই সময়ত আহোম সকলে যুদ্ধ করা একদম বরটুপ সরটুপ পুরা অরিজিনাল মামরে খাই আছে মানে পুরা অরিজিনাল আপনাদের দেখাবলগিয়া ধুনিয়া আছিলে কিন্তু গাইজ দেখাব নোৱাৰিলোঁ ইয়াত সোমাব নিদিয়ে কেমেৰা ভিডিঅ' একো কৰিব নিদিয়ে আৰু সেইটো এটা পজিটিভো নাই আপোনাৰ ধৰিব লাগিব কেলেনো ইমান ধুনীয়া বস্তু এটা আপোনাৰ যদি ভিডিঅ' দ্বাৰা যদি দেখি যায় অলপ বেয়াও হয় ভালকৈ বুজি নাপাব ল'ৰা ছোৱালীয়ে সেইকাৰণে ইয়াত আহক এটাকৈ বুজাই একদম ধুনীয়াকৈ বুজাই দিব আৰু একদম মই ভাবিছোঁ এনেকৈ মই বহুত জেগাত গৈছোঁ আপোনাৰ শিৱসাগৰ যাদুঘৰ চাদুঘৰ গৈছোঁ চবতে কিন্তু ইমান নাই দেখা মই বহুত আছে ইয়াত গাইজ একদম প্ৰায়ভাগ অৰিজিনেলেই হয় চালো আৰু এটা এইখিনি আছে কিবা এটা দাদাই কৈছে থাৰ্ড গেলাৰী সেইটো তাতো চামগৈ ধুনীয়াকৈ আৰু তাতো কি আছে ক'ম খালি মনটো বহুত দুখ লাগিছে সোমাব নিদিয়া পৰা কেমেৰাটো কি ক'ব উপায় নাই নিদিলে হ'ব আমি পজিটিভেই ল'ব লাগিব কেলেনো কেলৈ আৰু মানে সেইটো ক'লোৱে তাত সোমালে আপোনাৰ মানুহে দেখি যাব ইয়ালৈ নাহিব আমাৰ টুৰিজিমটো অলপ ডেভেলপ হোৱাত চাগে অলপ প্ৰব্লেম হ'ব ঠিকেই কৰিছে ভালেই কৰিছে এইবোৰ বস্তু ফ্ৰীকৈ বা এনেকৈ চোৱাটো ভাল নহয় ইয়ালৈ আহিব লাগে ভালকৈ বুজিবও পাৰিব ধুনীয়াকৈ এতিয়া ব'লক তালৈ গৈ থাকোঁ গাইছ আমি সেই কি ক'লে আৰ্ট গেলাৰী যাম আপোনালোকক দেখাব নোৱাৰিম চাগে তাতো মোবাইল নিব নিদিয়ে কিন্তু আপোনালোক আহিব কিবা এটা পাবলৈ কিবা এটা কৰিব লাগিব বাহিৰবোৰ মই বহুত ধুনীয়াকৈ দেখাইছোঁ ভিতৰতো দেখালোঁ হয় নিদিয়ে কিনো কৰিম ক'লোৱে চব আৰু আমাৰ প্ৰফিটৰ কাৰণে কৰিছে আমাৰ টুৰিজিম ডেভেলপৰ কাৰণে কৰিছে এইটো হ'ব দিয়ক কৰিব দিয়ক ভিডিঅ'ত চোৱাতকৈ ওচৰত আহি চোৱা মজা আছে
बाहर पर चाली देखा दीस यार भर जाम कि देखाम बोलो गाइस आर्ट गैलरी भूल हल ये तो नए गाइस ये भाई दादाजी सुसाइड भी कहले ये भाई गलो ये नए आर्ट गैलरी पूरा चाउलुंग चुकाफार तलत आसे तुम देखे बस्तु बहुत आसे मैं कि आप लोग कह दीमी तक तो कलोए बरतूप आसे एकदम रजा एपमिना ड्रेस आसे एकदम ओरिजिनल ड्रेस तार पास राजसभा आसे बहुत धुनिया धुनिया क्या आसे मैं कि कम कह दी नीम आप चाह लो बोल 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 हलो आर्ट मैं छबि आंकी दी आर्ट गैलरी मैं छबि आंकी दी आर्ट आर्ट मैं छबि कह ऊल इतना जाऊंगे इतना आम नेक्स्ट डेस्टिनेशन सीट इंग्रज दिन आसे धुनिया खाली चाहिए आम इतना जो जाम तक सके अपनी जो रिसार्ज कर ब्रिटिशर जोता बाली पाए बोलो लेट्स गो और पिछफाले तरुण चाक विशाल तरुण और ये स्वर्गदेव चाउलुंग चुकाफा डांगरिया इतना जनेक ऊल इफाले बजा सो नेक्स्ट डेस्टिनेशन लेट्स गो अपना काजीरंगा यूनिवर्सिटी जोरहाटर एन आगशारी यूनिवर्सिटी इतना अपनी जी पढ़े एम ए कर गई थका पथत खनिकर पुथी पाल पुथिभाग कथा कि कम सबे जाने इतना बहुत दूर पर खोज काढ़ी देरगाँव जब देरगाँवते है अपना पुथिभागर नामघर आम लाख भल पा गलो कृष्णप्रभु सबके मंगल करनिया निभास मजद पासी चारिफाले टी गार्डेन चाकसन अपना चारिफाले टी गार्डेन मजा लगे इतना आम आगे जा लगे आम गई आसार काजीरंगा गल्फ रिजर्ट तार अपना एन फिल्ड मानने जी गल्फ खेले फिल्ड आम सबसे धनी मानु आपनर ब्रिटिश दिन राय बहादुर शास्त्री बरवा गुगल सार्च कर चाह लबार ये फिल्ड देखा जा मैं कैसो ये फिल्ड एक बनवा एक ना आपुनी जो तक खेल विचार खेल पार फीस ला ये इफाले गई अपना सोमा जा गल्फ फिल्ड में रिजर्ट ये आम गेट मुख पाल फीस टिकेटर क्या खुजिल टिकेटर दाम जी आम गुस सतश टका एजन पार मानु सतश टका चौधश टका जा दूटार भर आम नुसुमाल पिछफाले बार सहबर हेरी आस घर तो आसे ब्रिटिशर दिन और फिल्ड ताते आसे अलग आगत इफाले बेग केमेरा मैं बुआ सहबर घर तो देखा दी रो गाइस घर तो ये बोलक और इतना जाऊंगे मैं नेखेल मैं खेल अपना फिल्ड खेल इन इंटरेस्ट ना मैं खेल नजान ये आप लोग देखा भाई देखा नारो बेहद नपा तार सरी इतना बोलक गई थको घर फाले गाइस ये आम घर ही पा गलो अपना जी पारो देखाल फिल्ड तो देखा नारो बांगलाटे अक देखा दिल भर सोम नारो सतश टका दी के सोम नेक्स्ट टाइम ट्राई करम आज भिडियो इमाने नेक्स्ट भिडियो लग पा पड़ी आज बाय बाय।